আৰু গাইছ চাব এই সৰু ফটোখন ককাই এইটো ৰূপত এনেকুৱা আঁকি দিয়ে আৰু। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল জয় কাশ্যপ ব্লগ। আৰু গাইছ আজি নহয়, আপোনালোকে টাইটেলৰ থামনে চাই আহিছে তো গম পাব, আজি এজন 81 বছৰীয়া এজন ককাৰ ঘৰত যাই আছোঁ। চ' সোণেশৰ চাইডে ঘৰত আহি যাই আছোঁ আমি, আৰু ককাজনৰ অদ্ভুত প্ৰতিভা আছে কেনেকুৱা কি চবখিনি চাই থাকক। আৰু আমি বৰ্তমান সোণেশৰ ওচৰত ৰহিছোঁ, আৰু এইটো চাকৰ আগেদি যাই থাকোঁ দেই, কিন্তু এইটো জাগাত সোণেশৰ বুলি গম নাপাওঁ দেই। আমাৰ ধিতিমান ভাই আছে, তই ধিতিমান ভাই ৰখি আছোঁ, সিয়ে আমাক সেই জেগাটোত লৈ যাব ককাটোৰ ঘৰত। ৰ'ব ৰ'ব, ককাটোৰ ঘৰত যোৱাৰ আগতে মানে ককাটোৰ কাৰণে কিবা কিবি লৈ লওঁ, যিহেতু মানে ঘৰৰ পুতেক হাতে ইমান ছাপৰ্ট নকৰে ককাটোক, চ' সেইকাৰণে অলপ খোৱা বস্তু লৈ যাওঁ লগতে, আৰু লৈ যাওঁ আৰু। আৰু আহি আহি পাই গ'লো দ্বিগুণ পাৰ, আৰু আমাক লৈ আহিছে আমাৰ নমস্কাৰ দাদা ধিতিমান ভায়ে, তাকে খবৰ পাতি মজা মজা তোমাৰ একদম মজা। আৰু চ' এক মকল কৰি লৈ কৈছে আহি যা ভাই, আমি আহি গ'লো, আৰু আমাৰ ল'ৰা ছোৱালী লামফাহাত নহ'ব ভাই আৰু ধনজিত ভাই। চ' এতিয়া আমি ককাটোৰ তাতে যাওঁ, আৰু ধিতিমানে ক'লা অলপ ককাটোৰ বিষয়ে কৈ দিয়ে, কৈছিল যে অলপ আগতে মানে কি ককাটোক ধৰি লওক ঘৰতে এটা সৰু ৰুমতে আমি কিমান ডাঙৰ ডাঙৰ ৰুমতে আমি শান্তি নাপাওঁ যে এইখিনি জেগা লাগে সেইখিনি জেগা লাগে, এটা ৰুমতে অনলি ছবি আঁকি মোতকৈ সৰু বয়সৰ পৰাই মানে প্ৰায় তোমাৰ 10-11 বছৰৰ পৰা আঁকি আছে, আৰু চেম কামটোৱে এই 81 বছৰলৈকে আঁকি আছে, আৰ্টে কৰি আছে। আৰু তোমাৰ ধৰি লওক পাছপৰ্ট ফটো এখন যদি দিয়া নহয় চেম টু চেম আঁকি দিব, ডাঙৰ কৰি আঁকি দিয়ে এইখন সৰু ফটোৰ পৰাই। চ' আজি সেই ককাটো তাতে বৰ্তমান যা আছো, চ' চবখিনি চাই লওক, ইয়াৰ পৰা বেছি দূৰ নহয় আৰু আধা কিলোমিটাৰ মান, চ' এতিয়া যাই আছো চাইড আধা কিলোমিটাৰ নহয়। বৰ্তমান আমি ককাৰ ঘৰ পালোঁ, এতিয়া কেনেকুৱা কি ককা আঁকিছে বা কেনেকুৱা কি প্ৰতিভা সবখিনি আপোনাক দেখাব কি এনজয় কৰিলে মানে আপোনালোকৰ আপোনাৰ বাবে অলপমান খোৱা বস্তু আনিছোঁ, বাকী খোৱাটো বেলেগ বাৰু, কিন্তু আপোনাক এখন গামোচা আনিছোঁ। চ' এতিয়া ককাই বহুত কিবা কিবি মানে পেইণ্টিং বনায় বা কিবা কিবি কৰে, চবখিনি আপোনাক দেখাম, তো ককাই নিজে দেখাই দিব চবখিনি। আৰু ককা আপোনাৰ অৰিজিনেল নামটো কৈ দিয়ক। মোৰ নামটো কিৰণ শৰ্মা। কিৰণ শৰ্মা, আৰু আপুনি এই পেইণ্টিঙৰ লগতে আৰু কিবা কৰিছিল নে আগতে, মানে যেতিয়া আমাৰ বয়স ধৰি লওক আপোনাৰ 20-22 বছৰ বয়সতে আপুনি এইটোৱে কৰিছিল নে বেলেগো কিবা কৰিছিল? আৰ্টে মানে আপোনাৰ হবিয়ে আছিল আৰু আৰ্ট কৰিব গ'লে, ঠিক আছে। আৰু আপুনি চাকৰিও কৰিছিল বুলি শুনিছিলোঁ, বুজি পাইছো, জেব্ৰা ক্ৰছিং বা এনেকুৱা টাইপৰ আৰু নিজৰ মানে হবিটোক ইমানকৈ হেৰি ফ'ল' কৰিলে যে পেচনত এইটো মানে চেঞ্জ হৈ গ'ল, আৰু ককাই এইবিলাক ধুনীয়াকৈ কৰি আছে আৰু ইমান বয়সতো। এই সৰু ফটোখন ককাই এইটো ৰূপত এনেকুৱা আঁকি দিয়ে আৰু, যদি আপোনালোকে আঁকিব যে মোক মেছেজ কৰি দিব, ককা বা ধিজিমানকো কণ্টেক্ট কৰিব পাৰে ইনষ্টাগ্ৰামত, তো আপোনালোকে আঁকি ল'ব পাৰিব চাব পাৰে। এজি টিজ পূৰা যেনেকৈ আছে চব, আৰু এইবিলাক আপুনি কি হেৰি আঁকে মানে মানে আপুনি ৰং চং পুৰা মানে পাৰফেক্ট ককা আপোনাৰ যে এইবিলাক আপুনি এইবিলাক আঁকে কিমান মানে বয়স হ'ল, বছৰ হ'ল এইবিলাক কৰি থকা? 30-40 বছৰৰ ওপৰ হৈ গ'ল, তাৰ ওপৰ বহু ওপৰ। চ' ককাই বহুত আগৰ পৰা এইবিলাক ধুনীয়া ধুনীয়াকৈ আঁকে, আৰ্টে কৰোঁ মই, আৰ্টো হেৰি নাই, অঁ মানুহ ছবি নহয় চব ছবি আকৌ মই, মানে আপোনাক যিয়ে যি ফটো দিয়ে আপুনি সেইটো আঁকি পেলাই এজি টিজ বনাই দিব আৰু। আৰু এইবিলাকৰ প্ৰাইচবিলাক কিমান হয় এনে? 2,500 মান টকাত হৈ যায় আৰু এখন ফটো ধুনীয়াকৈ। আৰু কিমান টাইম লাগে সেই ফটোখন বনাই দিব? একমাহো লাগিব পাৰে বা কিমান বেছিও লাগিব পাৰে, মানে ফটোখনৰ ওপৰত ডিপেণ্ড কৰিব আৰু, ঠিক আছে বাৰু। আৰু ককাৰ এইবিলাক আঁকিছে যিমান দেখাই দিয়া, হাতেদি শ্বেডিং কৰিছে আৰু ক'ব গ'লে চাবাৰে, আৰু এইবিলাক আছে চাবাৰে, এইবিলাক আধৰুৱা কাম যিবিলাক বনাব দিয়ে সেইবিলাক ইয়াত আছে আৰু চাবাৰে। আৰু ককা সৰু ৰুমটোতে ইমান ধুনীয়া চাবাৰে,
81 বছৰ বয়সতো ইমান ধুনীয়া এইবিলাক পেইণ্টিং বনাই আমি যেনেকে আহিছো এনেকেতো বেলেগো আহিব খুজিব পারে সো আপনি ঘরটো কোন হে আর আপনার ঘর কোন কোন আছে সব কই দকছন ভালকে আমার ঘর আরে মোর পরিবার আছে হয় মোর লড়া আছে হয় লড়া আছে নাতিনি আছে বড়ি আছে হয় আর এইখানে জায়গা কি বলি কয় যে আমার ফিয়ার্স কোন বা কয় আইব হবে মোর দরকে এ দুগুন পার দুগুন পার না আর আজির ভিডিওটো কেন কো বলে কমেন্ট করে নিশ্চয় জানাবো আর আমাক আজি ধিতিমান ভাই লইলে বাকি লগ পাই ভাল লাগিল আৰু নেক্সট টাইম এটা ভিডিঅ' বনাম কিবা ভাবি আছো ৰে যাবাৰ দৰে গাছৰ পাছত কিবা এটা হ'ব নেকি।